নমস্কাৰ মই লীলা দেৱী অন্য এটা ভিডিঅ'লৈ আহিছোঁ। আজি কি হ'ল মানে মই দোকানখনলৈ ৰং কৰিব লৈছোঁ, সেইকাৰণে মই কাপোৰখিনি ঘৰত লৈ আহিছোঁ। ঘৰলৈ লৈ আহি মই ভাবিছোঁ আপোনালোকে কাপোৰখিনি ভিডিঅ'ত চাওক, যিহেতু অসমীয়া শিপিনীয়ে বোৱা কাপোৰ আৰু মইতো সদায় অসমীয়া শিপিনী বোৱা কাপোৰে দেখাই থাকোঁ। মই ভাবিলোঁ ঘৰৰ পৰা চাই লওক আপোনালোকে কাপোৰখিনি, যদি লাগে অনলাইনতে ল'ব, এইকেইদিন দোকানত ল'ব নোৱাৰিব, অহা মঙলবাৰৰ বোধহয় কামখিনি শেষ হ'ব, মঙলবাৰৰ পৰাহে আপোনালোকে দোকানত আহিব পাৰিব। এইবাৰ মই অলপ নতুন কাপোৰ আনিছোঁ, এইখিনি কাপোৰ পদ্মিনীত পাত মাৰিছোঁ আৰু একদম চক এইযোৰ কাপোৰ হালধীয়াত নীলা মাৰিছোঁ, পদ্মিনীত পাত মাৰিছোঁ, 100% গেৰাণ্টি। কেতিয়াবা কি হয়, মই এইযোৰ কেঁচা পাটৰ পিন্ধিছোঁ, এইযোৰ মোৰ একো হোৱা নাই, কিন্তু কেতিয়াবা কেঁচা পাটৰ ব্লাউজটো অকণমান ফিচিকে, নুনি কটনটোতো ফিচিকে, কিন্তু এই কাপোৰটো একো নহয়। এইটো মানে আপোনাৰ যিটো সেই মেচিন মেড পদ্মিনীতকৈও মজবুত। এই কাপোৰটো কিমান চফ্ট চফ্ট, কেনেকৈ হাতৰ মুঠিতে মানে লুকুৱাব পাৰি, আৰু আপুনি যিমান পিন্ধক আপুনি মাৰ নালাগে, ইস্ত্ৰী নালাগে আৰু ফুৰফুৰি নুঠে। আপুনি কাপোৰযোৰ পিন্ধি শুই থাকিলেও একো নহয়, এনেকুৱা 100% গেৰাণ্টিৰ হাতে বোৱা এযোৰ কাপোৰ, এইযোৰ চাওক, এইটো আচল গাত, এইযোৰ কাপোৰ যদি আপোনাক লাগে তেতিয়াহ'লে আপুনি ফটো মাৰি মোক জনাব। এইটো ব্লাউজ পিচ, এইটো চাইড পাৰিটোত এইটো যেনেকৈ মিলাই দিয়া হৈছে, দেখিছে চাইড পাৰিটো তেনেকৈ মিলাই দিয়া হৈছে, আৰু এইখন মেখেলা। কাপোৰযোৰ বহুত ধুনীয়া, পিন্ধি মানে আপোনালোকৰ কৈছোঁ 100% গেৰাণ্টিৰ কাপোৰ এযোৰ, আৰু চব কিমান হেভিকৈ আছে মেখেলাখন, একদম ইয়াৰ পৰা আছে, কিমান ধুনীয়া হালধীয়াত নীলা, এটা ইউনিক কালাৰ আহিছে কালাৰটো। যদি কাৰোবাক লাগে জনাব, 100% গেৰাণ্টিৰ অসমীয়া শিপিনীয়ে হাতেৰে বোৱা কাপোৰ, পদ্মিনীত পাত, পুৰা গেৰাণ্টি, পিন্ধি বহুত ভাল পাব। এইযোৰ কালাৰবিলাক মই দেখাই দি আছোঁ আপোনালোকক, তাৰপিছত এইযোৰ গ্ৰে, এই গ্ৰে কালাৰটোও একদম এক্সিলেণ্ট গ্ৰে কালাৰ হৈছে, মানে বহুত ধুনীয়া। এই আজি মই গোটেইকেইযোৰ পদ্মিনীত পাত মৰা কাপোৰে দেখাম হা, এইটো চাওক আচল, আৰু গাত এইটো কিমান ধুনীয়া, দীঘল আহল বহল আছে কাপোৰযোৰ, সুন্দৰ কাপোৰ এযোৰ, মানে কি ক'ম আৰু, এই কাপোৰ গোটেইকেইযোৰ কাপোৰ বহুত ধুনীয়া হৈছে। মেখেলা একদম ধুনীয়াকৈ, পুৰা মেখেলা, হেভি মেখেলা আছে, পুৰা মেখেলাত ফুল আছে। এই কাপোৰযোৰ যদি আপোনাক লাগে তেতিয়াহ'লে অৰ্ডাৰ কৰিব ধুনীয়াকৈ, 3613559 মোৰ হোৱাটছআপ নাম্বাৰ। ব্লাউজ পিচত এইখিনি থাকিব আৰু চাইড পাৰিটো এইটো ৰঙা থাকিব, বহুত ধুনীয়া হৈছে কাপোৰ আৰু 100% গেৰাণ্টি, কৈ দিলোঁ আৰু। অসমীয়া শিপিনী আচলতে ইচ্ছা কৰিলে বহুত ধুনীয়া ধুনীয়া কাপোৰ বব পাৰে, এই কাপোৰযোৰ কিন্তু বহুত ধুনীয়া কাপোৰ। এইটো হ'ল আপোনাৰ মেখেলাখন ৰঙা, প্ৰথমতে ৰঙা মেখেলাখন দেখাই দিওঁ, মেখেলাখন ৰঙা আপোনাৰ চাওক কিমান ধুনীয়া, বুটাটো কিমান মজা লাগিছে। এইখন মেখেলা, তলত এইখিনি আছে, এনেকৈ আহি এইখন মেখেলা হ'ল ৰঙা মেখেলা, দিগটো পদ্মিনী, বাণীটো পাত, না ফাহিব, না ফিচিকিব, না উবা উঠিব। আৰু চাদৰখন হ'ল আপোনাৰ পিংক কালাৰ, ৰঙাত পিংক, কেনেকুৱা ধুনীয়া চাওক, এইটো আচল থাকিব, এয়া চাদৰ কণ্ট্ৰাষ্ট, কিমান মজা লাগিছে। আৰু ইয়াৰ চাইড পাৰিটো ৰঙা থাকিব, ব্লাউজটো ৰঙা থাকিব, ৰঙা ব্লাউজ পিচ আৰু ইয়াৰ এইটো চাইড পাৰি। এই কাপোৰযোৰ যদি আপুনি পিন্ধে ৰঙাত কেনে মজা, হালধীয়াটোৱে কাপোৰযোৰে পদ্মিনীত পাত মৰা গৈছে। যদি আপোনালোকক লাগে 3613559 100% ইয়াত এটা জিলিকনি আছে, 100% গেৰাণ্টিৰ কাপোৰ এযোৰ, বহুত ধুনীয়া, আমাৰ শিপিনীৰ মানে জবাব নাই। আৰু এইযোৰ হালধীয়া অলপ নতুন ডিজাইনত বনোৱা হৈছে, এই হালধীয়াটো চাওক, এইযোৰ চাদৰখন চাই লওক, এইখন চাদৰৰ আচল, দিগটো পদ্মিনী, বাণীটো পাত, এইখন চাদৰ, এই কাপোৰযোৰ ইউনিক, একদম ইউনিক কাপোৰ এযোৰ, যদি লাগে জনাব। এইখন মেখেলা,
মেখেলাখনত বহুত মানে কাপোৰ বহুত ধুনীয়া 100% গ্যারান্টি কাপোৰ পদ্মিনী পাট দিকটো পদ্মিনী বাণীটো পাট একদম সফট লাইট ওয়েটৰ কাপোৰ সাইড পাৰি ব্লাউজ পিস ইয়াৰে নাথাকে সৰি ব্লাউজ পিস সাইড পাৰি নাই এই কাৰণে যে এই কাপোৰটোৰ মাজত যিহেতু এনেকৈ দিয়া আছে কি মেৰে মেৰি ডিজাইন আৰু সেই ডিজাইনটোত সাইড পাৰি নাথাকে কেনেকুৱা এক্সিলেণ্ট কাপোৰ এযোৰ পদ্মিনী দিক পদ্মিনী বাণী পাট এক্সিলেণ্ট কাপোৰ 100% গ্যারান্টি নাফাহে আৰু উবান উঠে একদম কেঁচা পাটৰো কিন্তু মানে নাফাহে উবান উঠে কিন্তু কিছুমান শিপিনীৰ হাতত এই ব্লাউজটো মই ধৰক চাৰিবাৰ ধুলো কিন্তু ক'তো অকণো ফিচিকা নাই কিন্তু কেতিয়াবা দুই এখন শালৰ মানে বোওঁতে যদি অকণমান লুজ হয় তেতিয়াহ'লে কিন্তু ব্লাউজটো অকণমান ফিচিকে কেঁচা পাটৰো এইটো মই পিন্ধি পিন্ধি প্ৰমাণ দিছোঁ মই চব কাপোৰ পিন্ধো আৰু এই কাপোৰটো পিন্ধিলোঁ এযোৰ মাই গড ধুইছোঁ মানে ধুইছোঁ একো নহয় আপোনাৰ যেনেকৈ এই কাপোৰযোৰ বহুত ধুনীয়া এইযোৰ চব ৰঙাত নীলা ধূপ ছায়াৰ কালাৰ এটা আহিছে কাপোৰযোৰ কিন্তু বহুত ধুনীয়া দিকটো পদ্মিনী বাণীটো পাত 100% গ্যারান্টিৰ কাপোৰ মই সদায় এটা কথাই কওঁ যে মোৰ আমাৰ অসমীয়া শিপিনীয়ে যিবিলাক কাপোৰ হাতেৰে বয় সেই কাপোৰবিলাকৰ মান্যতাটোৱে বেলেগ এইখন মেখেলা আৰু চাতে শুকুৱা মুঠিতে লুকুৱা কাপোৰ আমাৰ শিপিনীয়ে বব পাৰে কিন্তু এতিয়া পাতটো কি হৈছে ক'ব নোৱাৰোঁ পাতত কি হ'ল আজিকালিৰ পাতবিলাক ধুলে নষ্ট হয় কিন্তু এই পাতটো আকৌ নহয় দেই এইখন এইটো ব্লাউজ পিচ এইটো চাইড পাৰি আজিকালি যিটো অৰিজিন পাট বুলি আমি বজাৰৰ পৰা কিনি আনো এবাৰ ধুলে দেখোন সেইযোৰ কাপোৰ আৰু পিন্ধিব নোৱাৰোঁ 20-25 হাজাৰ টকাৰ কাপোৰযোৰ গতিকে মই সকলোকে অনুৰোধ কৰিছোঁ সূতাবোৰ ভাল দিয়ক কাপোৰবোৰ ভাল দিয়ক আমাৰ নিজৰ বস্তুবিলাক নষ্ট হ'ব নালাগে মানে আমি প্ৰাউড ফিল কৰিব লাগে যে এইবিলাক আমাৰ কাপোৰ আমাৰ শিপিনীয়ে বোৱা কাপোৰ আৰু আমি গেৰাণ্টি দি পিন্ধিব পাৰোঁ কিনিব পাৰোঁ এই কাপোৰযোৰৰ ৰংটো ধুনীয়া হৈছে মানে পিয়াজি টাইপৰ ৰেড ৰেডত হোৱাইট মাৰিছে কিন্তু মানে কি ৰেডত হোৱাইট পাটটো মাৰিছে অলপ পিয়াজি টাইপৰ কালাৰ এটা আহিছে বেঙুনীয়া ফুল যিসকলে এই কাপোৰযোৰ মানে বহুত ধুনীয়া লাগে মানে কালাৰটো বেলেগ ধৰণৰ ধুনীয়া লাগিছে পাতটো এনেও অলপ জিলিকে কিন্তু আপোনাৰ এই পাতটো বেলেগ ধৰণে জিলিকিছে মেখেলাখন পুৰা হেভি যদি আপোনাক লাগে তেতিয়াহ'লে ক'ব কাপোৰযোৰ কিন্তু এক্সিলেণ্ট কাপোৰ হৈছে আৰু সেইটো ক'লোঁ চাইড পাৰি ব্লাউজ পিচৰ এইটো থাকিব চাইড পাৰিখিনি বেঙুনীয়াই হ'ব কিন্তু আপুনি এই কাপোৰযোৰ পিন্ধি ধৰক বিয়া খাবলৈ গ'ল ৰাতি অকণমান শুই দিলে এই কাপোৰযোৰ পিন্ধিয়ে থাকক ৰাতি অকণমান শুই দিলে ৰাতিপুৱা এইযোৰ পিন্ধি ঘৰত গুচি গ'ল তাৰপিছত চাৰ্ফত তিয়াই ধুই দিলে আকৌ জাপি থৈ দিলে কোনো মেইনটেনেঞ্চ নাই কোনো প্ৰব্লেম নোহোৱা এযোৰ কাপোৰ তাৰপিছত সেউজীয়া সেইদিনা সেউজীয়া এযোৰ আনিছিলোঁ এইযোৰ কিন্তু আৰু এজনে অৰ্ডাৰ দিলে কাৰণে মই কাপোৰযোৰ আনিছোঁ যদি আপোনালোকক লাগে ক'ব সেইদিনা এই সেউজীয়া এযোৰ দেখাইছিলোঁ মই মনীষাই ল'লে গতিকে এইযোৰ আকৌ ববি নামৰ মহিলাগৰাকীয়ে অৰ্ডাৰ দিছে ববি নহয় বুলি কি নাম আছিল তাই মমি এছক ব্লাউজ পিচ অৰ্ডাৰ দিছে কাপোৰযোৰ আহিছে কিন্তু আপোনালোকে লাগিলেও ক'ব পাৰিব এই কাপোৰযোৰ বহুত ধুনীয়া গ্ৰীণ কালাৰৰ পদ্মিনী কেঁচা পাটৰ কিন্তু এই কাপোৰযোৰ পদ্মিনী কেঁচা পাট দিকটো পদ্মিনী বাণীটো কেঁচা পাট ধুনীয়া কাপোৰ এযোৰ মই যিযোৰ পিন্ধি আছিলোঁ সেইটো কোৱালিটিৰে এইযোৰ গতিকে এইযোৰ কাপোৰো নষ্ট নহয় তাৰপিছত বহুত ধুনীয়া সেইদিনা পদ্মিনী কেঁচা পাটৰ অৰ্ডাৰৰ কাপোৰ কিছুমান আহিছে কিন্তু কোনে অৰ্ডাৰ দিছে সেইটো মই পাহৰিলোঁ এযোৰ গোলাপ ফুলৰ আহিছে ৰ'ব গোলাপ ফুলৰ এই কাপোৰযোৰ দেখা পাই এগৰাকীয়ে অৰ্ডাৰ দিছিলে পদ্মিনী কেঁচা পাট চাওক কিমান ধুনীয়া গোলাপে গোলাপ গোলাপ মাল্টি কালাৰত গোলাপ চাইড পাৰি এইটো তাৰপিছত আপোনাৰ মেখেলা এইখন এইখন মেখেলা ধুনীয়া ধুনীয়া গোলাপেৰে ধুনীয়া মেখেলা এখন আৰু অঁ এইযোৰ চৰি এইখন মেখেলা এইযোৰৰ
ইজৰৰ মেখেলাখন দেখালো এইখন মেখেলা ইজৰৰ একে এটো ব্লাউজ পিস ইজৰৰ ইজৰ দনে গোলাপ দুইজৰ আহিছে ইজৰো আহিছে পদ্মিনী কেছাপাত আৰু ইজৰো আহিছে ইজৰ দেখিছে নে দুইজৰ গোলাপ আহিছে যাক লাগে কব দুইজৰ গোলাপ আহিছে ইজৰৰ সাইড পাৰিটো ৰঙা আৰু হেজৰৰ সাইড পাৰিটো অরেঞ্জ এই দুজৰ গোলাপ ফুলৰ পদ্মিনী কেছাপাত হয় ঠিক আছে তাৰ পিছত এজৰ ৰঙা আহিছে ৰঙাজৰ দেখা ৰঙা আহিছে এইজৰ ৰঙা কেনে ধুনীয়া ৰঙা দেখিছে এইজৰ কিন্তু জিএলত বহুত ভাল পাব বহুত ধুনীয়া কাপোৰ আচল চব চাইড পাৰে কাপোৰ এইখন এইটো মেখেলা চৰি এইখন মেখেলা আৰু ব্লাউজ পিচ চাইড পাৰি এই মেখেলাখন ইয়াৰ লগত আছে হা মেখেলাখন মানে এই ইমানখিনি থাকিব আৰু বহুত ধুনীয়া আঁঠুৰ ওপৰলৈ আছে মেখেলা ব্লাউজ পিচ আৰু চাইড পাৰি আৰু এইখন হ'ল চাদৰ এই কাপোৰযোৰ কিন্তু এক্সিলেণ্ট কাপোৰ হৈছে মানে পদ্মিনী কেঁচাপাত কাপোৰবিলাক মজবুত হৈছে এইযোৰ কাপোৰ কেতিয়াবা দুই এজোৰ কাপোৰ অকণমান লাইট হয় কিন্তু এইযোৰ একদম ধুনীয়া হৈছে যদি লাগে 3613559091ত মোক হোৱাটছআপ কৰিব লাষ্ট আৰু এযোৰ দেখাই দিওঁ দি ভিডিঅ'টো শেষ কৰোঁ গুণাৰ ফুলৰ দেখিছে গ্ৰে কালাৰ গুণাৰ ফুলৰ কাপোৰ এযোৰ মজা লাগিছে কাপোৰযোৰ এইখন মেখেলা দেখিছে মেখেলা তাৰপিছত আপোনাৰ চাইড পাৰি ব্লাউজ পিচৰ হাতত এইখিনি থাকিব কিমান ধুনীয়া লাগিছে কাপোৰযোৰ যদি লাগে সোনকালে ল'ব আৰু চাদৰখনো এই গ্ৰে কাপোৰযোৰ মোৰ বহুত পচন্দ হৈছে বিশেষকৈ এই গুণাখিনিৰ কাৰণে এই কাপোৰযোৰ মোৰ বহুত পচন্দ হৈছে এইযোৰ এইখন চাদৰ ধুনীয়া কাপোৰ এযোৰ যদি লাগে তেতিয়াহ'লে অৰ্ডাৰ কৰিব এইকেইদিন তাৰমানে মই ঘৰৰ পৰা কাপোৰখিনি দিম যিহেতু দোকানখন মই ৰং কৰি আছোঁ গতিকে ৰং কৰা হ'লে দোকানলৈ যাম এইকেইদিন আপোনালোকে মানে এই অহা মঙলবাৰলৈ আপোনালোক আহিব নালাগে তাৰমানে ৰং কৰি আছোঁতো মঙলবাৰৰ পৰা আহিব মঙলবাৰে মই কাপোৰখিনি ভৰাম বহুতখিনি কাপোৰ মই ঘৰত লৈ আহিছোঁ দেখাই থাকিম আপোনালোকক ঠিক আছে বহুত গৰম হয়